গুড মৰ্ণিং ডিয়াৰ ষ্টুডেণ্টছ, টেলি এডুকেশ্যনলৈ তোমালোক সকলোকে স্বাগতম। ডিয়াৰ ষ্টুডেণ্টছ, লাষ্ট ক্লাছত আমি অখণ্ড সংখ্যা চেপ্টাৰটোৰ ওপৰত অধ্যয়ন কৰিছিলোঁ। তাতে আমি অখণ্ড সংখ্যাৰ যোগ আৰু বিয়োগ কেনেকৈ কৰে চাইছিলোঁ, ৰাইট? চ' আজি আমি কি চাম, কিছুমান বেলেগ, যেনেকৈ পূৰণ কেনেকৈ কৰে অখণ্ড সংখ্যাৰ। অ'কে, চ' পূৰণ কেনেকৈ কৰে সেইটো আমি শিকিম। তাৰে আগতে পৰিস্থিতিটো চোৱাচোন, ইয়াতে কি হৈছে বাৰু, তুমি কি চাব পাৰিছা? সাগৰৰ ডাঙৰ মাছ আৰু সৰু মাছ দেখিব পাৰিছা, হয়নে? এতিয়া এই ডাঙৰ মাছটো যে আছে, দেখিছানে, ই ওপৰত আছে অলপ, কিন্তু যিটো সৰু মাছ হয় একদম ভিতৰত আছে, হয়নে? একদম তলিটোত আছে। এতিয়া ডাঙৰ মাছটো কি কৰিব জানানে, সৰু মাছকেইটা খাব বিচাৰিব, হয় নহয়? খাব বিচাৰি কি কৰিব, তললৈ যাব। চ' ই কেনেকে যায় জানানে, ডাঙৰ মাছটো প্ৰতিটো ছেকেণ্ডত 1 মিটাৰ দূৰত্ব যায়। তেন্তে তোমাক সুধিছে যে 5 ছেকেণ্ডত ডাঙৰ মাছটো সৰু মাছৰ ওচৰ পাবগৈ। অ'কে, 5 ছেকেণ্ডত ডাঙৰ মাছটো সৰু মাছৰ ওচৰ পাবগৈ আৰু 1 ছেকেণ্ডত ই 1 মিটাৰ কৈ যায়। তেনেহলে সৰু মাছটো সাগৰ পৃষ্ঠৰ পৰা কিমান ভিতৰত আছে, তাৰমানে এই দূৰত্বটো তোমাক ওলাবলৈ কৈছে। এই দূৰত্বটো ওলাবলৈ কৈছে। মাছটো ক'ত আছে, ডাঙৰ মাছটো এইখিনিতে আছিলে, ইয়াৰ পৰা ইমানখিনি যাওঁতে যিমান দূৰত্বই যাব সেইটোৱে জানো, সৰু মাছটো সাগৰ পৃষ্ঠৰ পৰা থকা দূৰত্বটো নহয় জানো। গতিকে ডাঙৰ মাছটো কিমান দূৰত্ব ট্ৰাভেল কৰিলে, কিমান দূৰত্ব ই গ'ল, সেইটো ওলালে আমি হৈ গ'ল, দুটাই কি কথা, হয়নে? গতিকে আমি কি কৰিম, আমি 1 ছেকেণ্ডত ডাঙৰ মাছটোৱে কিমান দূৰত্ব আবৃত কৰে, ই কৰে 1 মিটাৰ। কিন্তু আমি ইয়াত -1 লিখিছো, মাইনাছটো কিয় লিখিছো বাৰু কোৱাচোন, কাৰণ আমি জানো যে মাছটো তলৰ ফালে গতি কৰিছে, ৰাইট? যদি ওপৰৰ ফালে গতি কৰিলে হয় আমি +1 লিখিলো হয়, যিহেতু তলৰ ফালে গতি কৰিছে আমি -1 লিখিছো। অ'কে, চ' এতিয়া তোমাক সুধ কৈছে যে 5 ছেকেণ্ডত আবৃত কৰা দূৰত্ব কিমান, যদি 1 ছেকেণ্ডত -1, 5 ছেকেণ্ডত কিমান, 5ৰে পূৰণ কৰিলে হৈ গ'ল, হয় নহয়? যদি এদিনত তুমি এটা মৰ্টন খোৱা, 5 দিনত তুমি কেইটা মৰ্টন খাবা, 5টা মৰ্টন খাবা। ইয়াক কেনেকে পালা, 5 পূৰণ 1, 5 পূৰণ 1 কৰি পালা, ৰাইট? ঠিক তেনেকৈ যদি 1 ছেকেণ্ডত আবৃত কৰা দূৰত্ব -1, 5 ছেকেণ্ডত আবৃত কৰা দূৰত্ব 5 পূৰণ -1, বা 1 -1 পূৰণ 5, এইকেইটা কথা। অ'কে, এতিয়া এই পূৰণ ফলটো -1 × 5, ইয়াৰ মান কিমান, ইজ ইকুৱেল টু, ই কাৰ সমান হয়, সেইটোৱে আমি আজিৰ ক্লাছটোত শিকিম। অ'কে, -1 × 5 এই পূৰণ ফলটো আমি কেনেকৈ নিৰ্ণয় কৰোঁ। অ'কে, তাৰ বাবে আমি কি কৰিম, ইয়াত চোৱাচোন, আমি চাম কিছুমান চানেকি আছে, যেনেকৈ 4 পূৰণ 5, 3 পূৰণ 5, 2 পূৰণ 5, 1 পূৰণ 5, 20 আৰু 15 মাজত কিমান ডিফাৰেঞ্চ, +5 নে -5, -5ৰ 15 আৰু 10ৰ পৰা -5, 10 আৰু 5ৰ ভিতৰত -5, 0ৰ লগত যদি পূৰণ কৰা পূৰণফলটো কিন্তু 0ই হ'ব। অ'কে, -1ৰ লগত এবাৰ পূৰণ কৰিছে, দেখিছানে, ঋণাত্মক সংখ্যাৰ লগত। গতিকে আমি কি জানো যে অখণ্ড সংখ্যাত কি কি ভাগ থাকে,
অখণ্ড সংখ্যাত ঠিক মাজত থাকে জিরো, এফালে থাকে পজিটিভ নাম্বার ওয়ান টু থ্রি ফোর এই ধরনের, এফালে থাকে নেগেটিভ নাম্বার মাইনাস ওয়ান মাইনাস টু মাইনাস থ্রি মাইনাস ফোর এই ধরনের নাম্বার থাকে। গতি অখণ্ড সংখ্যার পূরণ মানে কি যিকোনো আমি হব পাৰে, জিরোর পূরণ করাটা হব পাৰে, দুটা পজিটিভ বা দুটা ধনাত্মকর পূরণ, দুটা ঋণাত্মকর পূরণ হব পাৰে, এটা ঋণাত্মক এটা ধনাত্মকর পূরণ হব পাৰে। তো আটাইবোৰ কম্বিনেশন আমি চাব লাগিব। ইয়াতে কি করেছে, প্রথম কিতাত ধনাত্মকর ধনাত্মক পূরণ করেছে, ইয়াতে জিরোর ধনাত্মক পূরণ করেছে, ইয়াতে কি করেছে ঋণাত্মকর ধনাত্মক পূরণ করেছে। আর কি কি করা নাই, আমি আমি করা নাই ঋণাত্মক ঋণাত্মক আর জিরো পূরণ ঋণাত্মক, এই দুটা আমি ওলাব লাগিব। তো ইয়াত আমি কি দেখিছো যে যেতিয়া আমি দুটা ধনাত্মক অখণ্ড সংখ্যা পূরণ ফল উলিয়াইছো, ফলাফলটো কি হয়েছে ধনাত্মকে হয়েছে, রাইট। যেতিয়া আমি জিরোর লগত যিকোনো এটা সংখ্যা পূরণ করেছো ফলাফল জিরো পাইছো, যেতিয়া আমি ঋণাত্মকর লগত ধনাত্মক করেছো পূরণ, যেতিয়া আমি কি পাইছো ঋণাত্মক পাইছো। ঠিক তেনেকৈ কিছুমান উদাহরণ, যেনেকে এইটো ঋণাত্মক ধনাত্মক ঋণাত্মক ধনাত্মক আকৌ ঋণাত্মক ধনাত্মক কিছুমান আমি কম্বিনেশনস লৈছো এই ধরনের, ওকে। নেক্সট আকৌ জিরোর লগত পূরণ করিম, আটাইবোৰ ডিফারেন্স কিমান হয় প্লাস থ্রি প্লাস থ্রি এই ধরনের হয়। আকৌ ইয়াতে আমি ঋণাত্মকর লগত জিরো পূরণ করেছো, দেখিছানে যেতিয়া ধনাত্মকর লগত করেছিল, এতিয়া আকৌ দুটা ঋণাত্মক সংখ্যা, রাইট। তেতিয়া কৈছিল যে দুটা ঋণাত্মক একটা ঋণাত্মক আর শূন্য পূরণ ফল আমি উলিওয়া নাই, সেটা আমি উলিয়াব লাগিব। তো ইয়াত কি দেখিছা মন করাছো, প্রথমত যেতিয়া ঋণাত্মক ধনাত্মক পূরণ করেছা আমি কি পাইছো ফলাফলটো ঋণাত্মক, ফলাফলটো ঋণাত্মক অখণ্ড সংখ্যা। শূন্যর লগত যেতিয়া ঋণাত্মক পূরণ করেছো তেতিয়াও কিন্তু শূন্যই থাকিছে, রাইট। যেতিয়া আমি ঋণাত্মকর লগত ঋণাত্মক পূরণ করেছো তেতিয়া কি হয়েছে ধনাত্মক হয়ে গেছে। গতিকে ইয়ার পর আমি কি পালো এই টেবলখন, টেবলখন মন করা, পজিটিভ অখণ্ড সংখ্যা আর পজিটিভ অখণ্ড সংখ্যা যদি পূরণ করা, তার মানে ধনাত্মক ধনাত্মক যদি পূরণ করা কি হব ধনাত্মক হব, যদি ঋণাত্মক আর ধনাত্মক করা তেনেও ঋণাত্মক, যদি ধনাত্মক ঋণাত্মক করা তেতিয়াও ঋণাত্মক। কিন্তু আকৌ লাস্টত চোৱাচোন কি করেছে, দুটা যদি ঋণাত্মক হয় তেতিয়াও কিন্তু ধনাত্মক হয়ে যায়, ওকে। তার মানে ধনাত্মক কেতিয়া কেতিয়া পালো আমি, যেতিয়া দুটা প্লাস বা যেতিয়া দুটা মাইনাস, কিন্তু ঋণাত্মক কেতিয়া পাইছো এটা প্লাস এটা মাইনাস বা এটা মাইনাস এটা প্লাস, দুটা যদি ভিন্ন হয় পূরণ, পূরণের চিহ্ন দুটা যদি ভিন্ন হয় তেতিয়া কি হব রিজাল্ট হব নেগেটিভ, ইয়ার রিজাল্ট হব লাগিলে এই দুটা ঋণাত্মক কিয় নহব, ওকে মনত রব। সেই টেবলখন তোমালোকে মনত রাখিবা, খুব ইম্পর্টেন্ট হয়, টেবলখন মনত রাখিবা, টেবলখন বনাই তোমালোকে ওয়ালত লগাই থবা, ওকে, যত তোমালোকে পঢ়া পঢ়া টেবুলর সম্মুখত লগাই থবা, যাতে তুমি সদায় দেখা আর সদায় তোমার মনত থাকে এটা, ওকে। সো আমি যেতিয়া দুটা অখণ্ড সংখ্যা কি করো আমি যদি পূরণ করো যদি একে চিহ্ন থাকে তেন্তে কি হয় পূরণ ফলটো ধনাত্মক হয়, আর যদি ভিন্ন চিহ্ন থাকে তেতিয়া পূরণ ফলটো কি হয় ঋণাত্মক হয়, ওকে। তো মনে থাকিব না, এইটো একে চিহ্ন হলে ধনাত্মক, ভিন্ন চিহ্ন হলে পূরণ ফলটো ঋণাত্মক, ওকে, সেটা মনত থবা। গতিকে এতিয়া ইয়াক কো পারিবানে কিমান হব, মাইনাস ওয়ান
পূৰণ 5 ইয়াৰ আনসার কিমান হ'ব 5 ইনটু 1 টু 5 এ হয় চিহ্নটো কি হ'ব প্লাস নে মাইনাস চিহ্নটো হ'ব মাইনাস ওকে আৰু মাইনাস কিয় হ'ল জানো এটা আছে মাইনাস আৰু একো নাই তাৰ মানে প্লাস আছে 5 ৰ আগত যেহেতু একো নাই তাৰ মানে প্লাস আছে ওকে মাইনাস 1 প্লাস 5 ইজ ইকুয়ালস টু মাইনাস 5 মিটাৰ এটো আমি মাইনাস 5 মাইনাস যিটো দিছে মাইনাস যাব যে তললে যোৱাটো যেটা তুমি উত্তৰটো লিখিবা মাইনাস 5 মিটাৰ লিখিব নোৱাৰা 5 মিটাৰ বুলিহে লিখিব লাগিব ওকে মাইনাস 5 মিটাৰ তলত আছে বুলি নিলিখিবা এটা কিন্তু ভুল হৈ যাব 5 মিটাৰ তলত আছে তলত মানে মাইনাস বুজাইছে ঠিক আছে ওকে আমি গম পালো যে সৰু মাছবোৰ সাগৰ পৃষ্ঠৰ পৰা কিমান 5 মিটাৰ তলত আছে গতিকে কিছুমান পূৰণফল আমি এটা নিৰ্ণয় কৰিম যেনেকৈ 7 পূৰণ 8 7 ইনটু 8 কিমান হয় আনসারটো হয় 56 ইয়াৰ লগত এটা প্লাস আহিব নে মাইনাস আহিব সেইটো হৈছে প্ৰশ্ন সো প্লাস আহিব নে মাইনাস আহিব পাৰো এতে দুটা একে চিহ্ন হয় 7ৰ লগতো প্লাস আছে 8ৰ লগতো প্লাস আছে গতিকে উত্তৰটো হ'ব প্লাস মানে প্লাস 7 ইনটু প্লাস 8 ইজ ইকুৱেলছ টু প্লাস 56 ৰাইট আৰু 5 পূৰণ মাইনাস 3 ইয়াৰ কি হ'ব উত্তৰ পাঁচ পূৰণ 3 15 মানে আৰু ভিন্ন চিহ্ন আছে গতিকে ভিন্ন চিহ্ন হ'লে কি আহে পূৰণ ফলটো ঋণাত্মক হ'ব লাগিব তাৰমানে মাইনাস আহিব হয়নে এইটো ৰাখো মাইনাস 3 ইনটু 8 উত্তৰটো 24 আৰু চিহ্নটো কি আহিব এই ক্ষেত্ৰটো চিহ্নটো এই ক্ষেত্ৰটো মাইনাসে আহিব কিয়নো ভিন্ন চিহ্ন হয় যেতিয়াও ভিন্ন চিহ্ন থাকিব মাইনাস আহিব অকে আৰু এই ক্ষেত্ৰত মাইনাস 3 ইনটু মাইনাস 12 এই ক্ষেত্ৰত কি হ'ব পূৰণফলটো 36 চিহ্ন কি আহিব দুয়োটাতে একে চিহ্ন আছে একে চিহ্ন থাকিলে কি হ'ব প্লাস আহিব অকে প্লাস 36 নেক্সট এই পূৰণফলটোত মাইনাস 22 ইনটু 12 পূৰণফলটো হৈছে 264 চিহ্নটো কি আহিব চিহ্নটো আহিব কিমান প্লাস আহিব নেকি প্লাস টু নাহে হয়নে মাইনাসে আহিব কিয়নো ভিন্ন চিহ্ন আছে 22 লগত মাইনাস আছে আকৌ দেখোন 12ৰ লগত প্লাসহে আছে গতিকে মাইনাস আহিব ইয়াতো মাইনাস আহিব অকে সো এই ধৰণৰ ভিন্ন চিহ্ন হলে মাইনাস আহে আৰু একে চিহ্ন হলে প্লাস আহে নেক্সট এতিয়া ইয়াতে চোৱাচোন ইয়াতে কিছুমান খালী ঠাই আছে দেখিছানে বক্স কিছুমান বনোৱা আছে বাকচ কিছুমান বনোৱা আছে 4ৰ আগত তোমাক কৈছে খালী ঠাইবোৰ উচিত চিহ্ন ব্যৱহাৰ কৰা তাৰমানে প্লাস হ'ব নে মাইনাস হ'ব ভালকে চোৱাচোন 4 পূৰণ প্লাস 5 ইজ ইকুৱেলছ টু প্লাস 20 আহিছে 4 পূৰণ 5 20 হয় লগত প্লাস আহিছে সো প্লাস আহিছে কি প্লাস কেতিয়া আহিব পূৰণফলটো পূৰণফলটো প্লাস কেতিয়া আহিব যেতিয়া একে চিহ্ন হ'ব তাৰমানে 5ৰ লগতো প্লাস আছে গতিকে 4 লগত কি হ'ব লাগিব মাইনাস মাইনাস নহয় মাইনাস হ'লে কিন্তু ভিন্ন চিহ্ন হৈ যাব মাইনাসৰ ঠাইত আমি বহাম কি প্লাস বহাব লাগিব 4ৰ আগত প্লাস বহাব লাগিব অ'কে ঠিক তেনেকৈ ইয়াতে 3 পূৰণ
plus 5 is equals to minus 15 minus ahi se kintu so minus hua loge loge ki janu ami je akhanda sankhya duta ji duta ami puran korisu sankhya dutar chinho bhinno hobo lagibo so 5 er loge jodi plus ase bhinno koribor babe 3 ki ahibo 3 logot ki ahibo তিনি লগত আহিব মাইনাস ভেরি গুড ওকে ঠিক তেনে কই তোমালকে এই উত্তরটো দিয়াছোন এই উত্তরটো জনুয়া এতে কইছে যে খালি ঠাই পূর করা মাইনাস 5 পূরণ ড্যাশ পূরণ মাইনাস 7 ইজ ইকুয়ালস টু মাইনাস 70 কি বহালে উত্তরটো মাইনাস 70 পাবা ওকে 60 সেকেন্ডৰ সময় দিছো Ready? Start. সময় সমাপ্ত হল শুদ্ধ উত্তৰ কিমান হব অপশন এ ভেরি গুড তাহলে মাইনাস 2 যদি তুমি বহুয়া তেতিয়া কি থাকিব মাইনাস 5 ইনটু মাইনাস 2 কিমান হব প্লাস 10 এটা যদি প্লাস 10 ক মাইনাস 7 ৰ লগত পূৰণ কৰা ই আহিব মাইনাস 70 ওকে ঠিক তেনে কৈ এটো সোৱা ইয়াত কি কৈছে ইয়াতে দেখাইছে এবাৰ Minus 9 into 7. 7 or agot sinho to dia nai. Puran fall to dia se plus 63. Goti ke 7 or agot ki sinho ahile. Puran fall to plus 63 hobo. Puran fall to kintu dhanatmok dia se. Dikhisane. Aar dhanatmok kitya hoy. Jitya sinho to eke thake. Akhanda sankhya jiduta tumi puran korisa. Duta sankhyar sinho eke hobo leibo. গতিকে 9 ৰ লগত যদি মাইনাস আছে 7 ৰ লগত কি হ'ব ৰ লগতো মাইনাসেই হ'ব হয়নে মাইনাস 9 পূৰণ মাইনাস 7 অ'কে ঠিক তেনেকৈ এটো কি আছে 6 পূৰণ মাইনাস 7 ইজ ইকুৱেলস টু ড্যাশ 42 সো কি হ'ব ইয়াৰ উত্তৰ 6 into 7 kiman 42 aur sinho ki ase akhanda sankhya dutar 6 or logot plus 7 or logot minus tar mane bhinno sinho jodi ki hobo minus hobo very good okay minus 42 ete ei uttor tu dia sun yate ki koise 5 aru 4 ir পূরণ ফল হল ইয়ারে পূরণ ফল কিমান হব একদম সহজ প্রশ্ন হয় উত্তরটো জনু আমাক 60 সেকেন্ডৰ সময় দিছো রেডি স্টার্ট
সময় সমাপ্ত হ'ল, গতিকে 4 আৰু 5 দুটাৰ পূৰণফল হ'ব 20, আৰু ইয়াৰ লগত প্লাছ আহিব, কিয়? বিকজ 5 আৰু 4 দুটাৰ লগত কি আছে, প্লাছ চিহ্ন আছে, একে চিহ্ন আছে, তাৰ বাবে অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ। এতিয়া দেখিছানে ডিত দিয়া আছে -20, এতিয়া যদি তুমি -20 দি দিয়া এইটো কিন্তু ভুল হৈ যাব, আনচাৰটো +20 হে হয়। অকে, নেক্সট এতিয়া এইটো চোৱাচোন, ইয়াত কি কৈছে যে শাৰীত থকা প্ৰত্যেকটো সংখ্যাক স্তম্ভত থকা প্ৰত্যেকটো সংখ্যাৰ লগত পূৰণ কৰা আৰু পূৰণ ফলটো লিখা। তো দেখিছানে শাৰীত, এই শাৰী হয়, এই শাৰীসমূহত কিছুমান সংখ্যা আছে -8, 4 আৰু 7, আকৌ স্তম্ভ, এইসমূহ স্তম্ভ হয়, স্তম্ভসমূহতো সংখ্যা আছে -3, 6 আৰু 11। এতিয়া তোমাক কৈছে যে প্ৰত্যেকটো সংখ্যাক প্ৰত্যেকটো সংখ্যাৰ লগত পূৰণ কৰিব লাগে। তাৰমানে এই বাকচবোৰ যে আছে দেখিছানে, এই বাকচত তুমি কি লিখিব লাগিব, 7 আৰু -3ৰ পূৰণ ফলটো, এই বাকচত লিখি দিব 7 আৰু 6 পূৰণ ফলটো, এই বাকচত লিখিবা 7 আৰু 11 পূৰণ ফলটো, এই বাকচত ঠিক তেনেকে লিখিবা 4 আৰু -3ৰ পূৰণ ফলটো। অকে, ইয়াতে লিখিবা 4 আৰু 6 পূৰণ ফলটো, ইয়াতে লিখিবা 4 আৰু 11 পূৰণ ফলটো, ঠিক তেনেকৈ ইয়াতে লিখিবা -8 আৰু -3 পূৰণ ফলটো, ইয়াতে লিখিবা 6 আৰু -8 পূৰণ ফলটো, আৰু ইয়াত লিখিবা 11 পূৰণ ফল। তো দেখিলানে কেনেকে লিখিব লাগিব, ক'ত কোনটো লিখিব লাগিব, বুজি পাইছাটো? এই বক্সটো, প্ৰথম বক্সটো যদি তুমি চোৱা, বাকী আটাইবোৰ মোহাৰি দিয়া, যদি অকল এই বক্সটো থাকে, ইয়াত কিহৰ কিহৰ, এইটোৰ আৰু এইটোৰ লগত ই কমন হৈ আছে, হয়নে? চ' ইয়াতে 7 আৰু -3 পূৰণ ফল লিখিব লাগিব। গতিকে লিখোৱা হা, প্ৰথমত এই বক্সটোত 7 পূৰণ -3 কিমান হ'ব, 7 পূৰণ -3 কিমান হ'ব, 21, 7 × 3 = 21। চিহ্ন কি আহিব, প্লাস আহিব নে মাইনাস আহিব, কি চিহ্ন আহিব, ভিন্ন চিহ্ন আছে, +7 - 3 ভিন্ন চিহ্ন থাকিলে কি আহিব 22, 21ৰ আগত, মাইনাস আহিব, হয়নে? একে চিহ্ন আহিলেহে প্লাস থাকিব, তো -21। এতিয়া ইয়াতে কাৰ কাৰ ফল লিখিম, ইয়াতে -8 আৰু 11ৰ, হয়নে? -8 আৰু 11, -88, ঠিক আছে। নেক্সট ইয়াতে কাৰ পূৰণ ফল লিখিম, -8 আৰু 6ৰ পূৰণ ফল লিখিম, হয় জানো? নহয়, 4 আৰু 6 পূৰণ ফল লিখিম, 4 ঘৰটোতহে আছে, এইটো 4 শাৰীত আছে আৰু 6 স্তম্ভটোত আছে। অকে, চ' 4 × 6 = 24। নেক্সট ইয়াত এইটো চোৱা, এইটো কোনটো শাৰীত আছে, ই আছে -8ৰ শাৰীত, আৰু কোনটো স্তম্ভত আছে, -3ৰ স্তম্ভত আছে, হয়নে? চ' -8 × -3 = +24। চ' দেখিলা নে, এতিয়ালৈকে আমি কি কৰিলো, -7 × 6, 7 × -6 বা -7 × -6, এই ধৰণৰ এই কম্বিনেশ্যনবোৰ আমি কৰিছো এতিয়ালৈকে, হয়নে? বা 0 × -7, 0 × 7, এই কম্বিনেশ্যনবোৰ আমি কৰিছো। চ' ইয়াত কি আছে, দুটা সংখ্যা আছে, এতিয়া আমি কি কৰিম, দুটাতকৈ অধিক অখণ্ড সংখ্যাৰ পূৰণ ফল বিচাৰিম, যেনেকৈ 3 পূৰণ 5 পূৰণ -4, ইয়াৰ উত্তৰ কি হ'ব, ইয়াক আমি কেনেকৈ পূৰণ কৰিম, আমি কম্বিনেশ্যন বনাই ল'ম, দুটাৰ দুটাৰ কম্বিনেশ্যন বনাই ল'ম। অ'কে, চ' প্ৰথম দুটা আমি পূৰণ কৰিম আগতে, +3 আৰু +5 কিমান হ'ব, উত্তৰটো
প্লাস থ্রি আর প্লাস ফাইভ বর পূরণ ফল 3 × 5 = 15। 15 লগত কি হব প্লাস, কেন 3 লগতো আছে প্লাস, 5 লগতো আছে প্লাস, একে চিহ্ন হয় মানে তো প্লাস 15। পূরণ এতিয়া মাইনাস 4 তো আছেই নহয়, মাইনাস 4 টোর লগত আমি পূরণ করিব লাগিব এতিয়া প্লাস 15। তো 15 × 4 কিমান হয়, কিমান হয় 15 × 4 60, আর লগত মাইনাস আহিছে, মাইনাস কিয় আহিছে, কেন 15 লগত আছে প্লাস, 4 লগত আছে মাইনাস, ভিন্ন চিহ্ন আছে, ভিন্ন চিহ্ন থাকার বাবে মাইনাস আহিছে। ওকে, ইয়াতে আৰু তিনিটাত কো বেছি, ইয়াত আকৌ চাৰিটা আছে, চাৰিটা অখণ্ড সংখ্যা। গতিকে কেনেকে কৰিম আমি, ফার্স্টতে মাইনাস 4 আৰু মাইনাস 3 কৰি লওঁ, কিমান হ'ব প্লাস 12। নেক্সট আকৌ প্লাস 5 আৰু প্লাস 2 কৰিম, প্লাস 10। ওকে, এতিয়া এই দুটাক পূৰণ কৰা, প্লাস 12 আৰু প্লাস 10 কিমান হ'ব প্লাস 120। ঠিক আছে, নেক্সট মাইনাস 5 ইনটু মাইনাস 6 ইনটু 3 ইনটু মাইনাস 2, আকৌ চাৰিটা আছে, গতিকে কি কৰিম আমি, দুটা দুটাকে কৰি লম, প্ৰথম দুটা মাইনাস 5 ইনটু মাইনাস 3 কিমান হ'ব, দুটা একে চিহ্ন, তাৰমানে প্লাস আহিব, আৰু 5 × 3 = 15 হয়নে। নেক্সট এতিয়া প্লাস 3 আৰু মাইনাস 2 পূৰণ ফল, প্লাস 3 আৰু মাইনাস 2 পূৰণ ফল কিমান হ'ব, তিনি দুগুণ 6, 6 লগত আকৌ এটা মাইনাস আহিব, অ'কে, মাইনাসটো যদি নিদিয়া অংকটো ভুল, মাইনাস কিয় আহিলে, কিয়নো 3-ৰ আগত আছে প্লাস, 2-ৰ আগত আছে মাইনাস, প্লাস এটা মাইনাস এটা, ভিন্ন চিহ্ন, ভিন্ন চিহ্ন হোৱাৰ বাবে মাইনাস, অ'কে, সো মাইনাস 90। ঠিক আছে, পাৰিবানে এতিয়া এটা নেক্সট, এটো কোৱাচোন, ভাবা তোমালোকে কেনেকে কৰিবা, মাইনাস 2 পূৰণ মাইনাস 3, মাইনাস 5 পূৰণ মাইনাস 6, কেনেকে কৰিম আমি, প্ৰথম দুটা চাওঁ, মাইনাস 2 আৰু মাইনাস 3 কিমান হ'ব প্লাস 6, পূৰণ মাইনাস 5 আৰু মাইনাস কিমান প্লাস 30, প্লাস প্লাস আহিছে, একে চিহ্ন আছে নহয়, এতিয়া 6 × 30, দুটাৰে আকৌ প্লাস আছে, গতিকে আকৌ প্লাস আহিব, আৰু পূৰণ ফলটো হ'ব 180। অ'কে, বুজি পাইছানে তোমালোকে, গতিকে আমি কি দেখা পালো বাৰু ইয়াত কোৱাচোন, যেতিয়া আমি 3 পূৰণ 5 পূৰণ মাইনাস 4 পূৰণ কৰিছিলো, আমি কি পাইছো আনচাৰ -60। যেতিয়া আমি -5, -3, 3 আৰু -2 পূৰণ কৰিছো, আমি পাইছো সংখ্যা, ঋণাত্মক অখণ্ড সংখ্যা কেইটা আছে, প্ৰথমটোত ঋণাত্মক অখণ্ড সংখ্যা কেইটা আছে, এটাই আছে হয়নে, -4, ইয়াতে কেইটা আছে, ইয়াত -5, -3 আৰু -2 তিনিটা আছে, ৰাইট, সো যেতিয়া এটা বা তিনিটা আছে বা যদি 5টা থাকিলে হয়, তেতিয়াও আমি মাইনাসতে পালো হয় ফলাফলটো, তাৰ মানে যেতিয়া ঋণাত্মক সংখ্যাৰ, যেতিয়া অযুগ্ম সংখ্যা, ঋণাত্মক সংখ্যা তুমি পূৰণ কৰা, তেন্তে পূৰণ ফলটো কিন্তু ঋণাত্মক সংখ্যা হয়, অযুগ্ম সংখ্যা ঋণাত্মক হয়নে নহয়, এটা আছে প্ৰথমটোত, দ্বিতীয়টোত তিনিটা আছে, ৰাইট, আৰু ফলাফলটো ঋণাত্মক হৈছে। যদি এতিয়া প্ৰথম উদাহৰণটো চোৱাচোন, -4, -3 দুটা আছে ঋণাত্মক সংখ্যা, নেক্সটত -2, -3, -5, -6 চাৰিওটা কি হয় ঋণাত্মক সংখ্যা হয়, চ' প্ৰথমটোত দুটা ঋণাত্মক সংখ্যা, দ্বিতীয়টোত 4টা ঋণাত্মক সংখ্যা আছে, আৰু ফলাফলটো দেখিছানে ধনাত্মক আহিছে, তাৰমানে যেতিয়া যুগ্ম সংখ্যাৰ তুমি
ঋণাত্মক সংখ্যা পূৰণ কৰিবা, তেনে ক্ষেত্ৰত কিন্তু পূৰণফলটো আকৌ ঋণাত্মক নহয়, ধনাত্মক হ'ব তেনে ক্ষেত্ৰত। অ'কে, ঠিক আছে, বুজি পাইছানে তোমালোকে? এখিতে তোমালোকক এই প্ৰশ্নটো সুধিছো, চোৱাচোন, যে এখন সাবমেৰিন পৃষ্ঠৰ পৰা 15 মিটাৰ প্ৰতি মিনিট হাৰত তললৈ গৈছে, 5 মিনিটৰ পিছত সাবমেৰিনখন কিমান তলত পাবগৈ, এইটো হৈছে প্ৰশ্নটো। তাৰে আগত তোমালোকে আমাক এই উত্তৰটো জনোৱাচোন, প্ৰশ্নটো আমি সমাধান কৰিম বাৰু। এই উত্তৰটো জনোৱাচোন, -2, -4 আৰু -5ৰ পূৰণফল কিমান হ'ব? ইয়াতে কিমান, আটাইবোৰ ঋণাত্মক সংখ্যা হয় কিন্তু, আৰু কেইটা আছে, 1, 2, 3টা অযুগ্ম সংখ্যা, ঋণাত্মক সংখ্যা তুমি পূৰণ কৰিলে কি হ'ব, পূৰণফলটো ঋণাত্মকে হ'ব। গতিকে আমি গম পালো যে ঋণাত্মক সংখ্যাতে আনচাৰ আহিব, তাৰমানে বি আৰু চিটো হ'ব নোৱাৰে, ধনাত্মক আছে, চ' এ আৰু ডিৰ মাজতে কোনোবা এটা হ'ব, হয়নে? চ' ভাবা, তোমালোকে ভাবি আনচাৰটো জনোৱা, আমাক 60 ছেকেণ্ডৰ সময় দিছো, ৰেডি ষ্টাৰ্ট। গতিকে কিমান পালা আনচাৰ? নেগেটিভ হ'ব আমি গম পালো, 2 পূৰণ 4 কিমান, 8, 8 পূৰণ 5 কিমান, 40, গতিকে ডি হ'ব শুদ্ধ উত্তৰটো, ৰাইট? এতিয়া এই প্ৰশ্নটো সমাধান কৰিলেই আমি আৰু পূৰণফলত পাকৈত থৈ গলো, হয়নে? ইয়াতে কৈছে যে সাবমেৰিন এটা পৃষ্ঠৰ পৰা 15 মিটাৰ প্ৰতি মিনিট হাৰত তললৈ গৈছে, অ'কে, প্ৰতি মিনিটত সি 15 মিনিটকে গৈছে, গতিকে 5 মিনিটত সি কিমান যাব সেইটো সুধিছে তোমাক। চ' আমি জানো 1 মিনিটত যায় ই 15 মিটাৰ, গতিকে 5 মিনিটত কিমান যাব, কিমান যাব কচোন, 15ৰ লগত কি কৰিব লাগিব, ভেৰি গুড, 15ৰ লগত 5 পূৰণ কৰিব লাগিব, গতিকে এই পূৰণফলটো ওলালে হ'ল আমাৰ সমাধান, সমস্যা সমাধান। চ' কি কৰিম আমি, 1 মিনিটৰ পিছত সাবমেৰিনটোৰ অৱস্থান 15 মিটাৰ তললৈ, যিহেতু তললৈ হয় আমি কি লিখিম, -15 লিখিম, যেনে পাছৰ ক্ষেত্ৰত লিখিছিলো তললৈ যোৱাৰ বাবে -5 লিখিছিলো নহয়, -1, -5, অ'কে, ঠিক তেনেকৈ। গতিকে 5 মিনিটৰ পিছত কি হ'ব, 5 পূৰণ -15, ৰাইট? 5 পূৰণ -15 কিমান, এটা প্লাছ আছে এটা মাইনাছ আছে, তাৰমানে কিমান হ'ব, মাইনাছ হ'ব, আৰু 5 পূৰণ 15 হ'ব 75, অ'কে, 75 মিটাৰ। এতিয়া -75 মিটাৰ উত্তৰ নহয় কিন্তু, -75 মিটাৰে বুজাইছে 75 মিটাৰ তললৈ, গতিকে যেতিয়া আমি উত্তৰ লিখিম মাইনাছ নিলিখো, -75 লিখি দিলে ভুল হৈ যাব, আমি কি লিখিম, 5 মিনিটৰ পিছত সাবমেৰিনটো পৃষ্ঠৰ পৰা কিমান তললৈ ৰাখিব, 75, অ'কে, -75 নিলিখো, -75 লিখিলেই ভুল হৈ যাব, 75 লিখিব লাগিব।
সো বুঝি পালা নে তোমালোকে এই প্রবলেমটো একেবারে সহজ আসলে এই ধরনের প্রবলেম তোমালোকর কিতাপর অনুশীলনীত আরো দিয়া আছে তোমালোকে চেষ্টা করিবা কিবা ডাউট থাকিলে টিচার্সক সুধিবা বা আমাকো সংযোগ করব পারা আজি ক্লাসটা আমি ইমানতে সামৰিছো ধন্যবাদ।